সতে গয়ে গয়ে বহাগে পালেহি ফুলিলে ভেবেলি লতা কইনুকৈ থাকিলে উড়কে নপরে রঙালী বিহুরে কথা সমাগত রঙালী কেন্দ্র করে এটা দেখা পয়া গেছে যে রাজ্যের বিভিন্ন প্রান্ত উৎসবমুখর পরিবেশ মই বর্তমান উপস্থিত আছো। এয়া হচ্ছে পুরনি গুদামর কলঙর বাকরি। এই কলঙর বাকরিত নাট্যম গোষ্ঠী আয়োজন করেছে ঢোল বাদন আর বিহু নৃত্যর কর্মশালা। সামগ্রিক পরিবেশ মূর সত্যি উপস্থিত থাকা ক্যামেরা পার্সন কঙ্কনে দেখা আছে। দেখা পয়া গেছে যে আসল বৃহত্তর অঞ্চলটির অভিভাবকসকলে এই কর্মশালাল লই আছে তেওঁলোকৰ শিশু সেমনিয়া যুবক যুবতী তথা কিশোর কিশোরী। আর এই কর্মশালাত বছর বছর ধরে এনে ধরনের আসলে বিহুর প্রাক্ষণত এনে ধরনের দেখা পয়া গেছে যে এই সকল শিশু বা সেমনিয়া বা কিশোর কিশোরী কর্মশালাত ব্যস্ত হওয়া ইতিমধ্যে পরিলক্ষিত হয়েছে। সামগ্রিক কথাখিনি মূর সত্যি উপস্থিত থাকা ক্যামেরা পার্সন কঙ্কনে দেখাই আছে। প্রকৃতির বুকুলোয় ওই বসন্ত আহিলে, ওই গছে বনে সলালে ঐ পাত, ঢোলর মাতে শুনি আজি বিহু বিহু ও কালি বিহু বিহু, ওই নাহর ফুল ফুলা রে ওই বতর ও হায় ও হে নাহর ফুলর গন্ধে পাই ওই লাহরি ততে নায় ওই গছকত ভাঙি যাও যতন লাহরি ও গছকত ভাঙি যা যত সাপরি নলবিরি না খাগরি তার মাজত ফুলে নাহর ফুল, ওই মাধই মালতি ফুল গুনহাই আমূল মূল, মাধই মালতি ফুল গুনহাই আমূল মূল, ওই যাকে যাকে না সনি মাধই মালতি ফুল যে তুকারে হাত রাঙলি, মাধই মালতি ফুল যেন দেবতাই সিঁচিছে সৰগৰে ফুল, মাধই মালতি ফুল গুনহাই আমূল মূল, মাধই মালতি ফুল
গুণায় আমল মোল, মাধৈ মালতি ফুল গুণায় আমল মোল। উঠা দে। হয় নিশ্চয়, এয়া হৈছে নাট্যম গোষ্ঠীৰ আয়োজন কৰা কৰ্মশালা। কিমান মান ইয়াতে প্ৰশিক্ষণ দিয়ে আপোনালোকৰ ভাগ লৈছে? নমস্কাৰ, নাট্যম গোষ্ঠীৰ উদ্যোগত ষষ্ঠদশ বাৰ্ষিক ঢোল বাদন আৰু বিহু নাচ কৰ্মশালাত এইবাৰ আমাৰ ইয়াতে 200+ ছাত্ৰ ছাত্ৰীয়ে ইয়াত অংশগ্ৰহণ কৰি আগন্তুক ৰঙালী বিহুক আদৰণি জনাবৰ কাৰণে বা এই ৰঙালী বিহু নিজেই এক নিজৰ উদযাপন কৰিবৰ নিমিত্তে তেওঁলোকে ইয়াতে আখৰাত ব্যস্ত হৈছেহি। পুনৰ আকৌ সমগ্ৰ পৰিৱেশটো দেখুৱাবৰ কাৰণে অনুৰোধ জনাইছোঁ। আৰু আমি কিছু ইয়াতে যিসকলে প্ৰশিক্ষণ লৈ আছে আমি তেখেতসকলৰ ওচৰলৈ যাব বিচাৰিম, তেখেতসকলৰ পৰা সুধিব বিচাৰিম আচলতে কেনেধৰণে এই যি ৰঙালী, সেই ৰঙালী কেনেধৰণে তোমালোকে উদযাপন কৰিবা। নমস্কাৰ, আজি ইয়াত আমাৰ সকলোকে আমাৰ সকলোকে প্ৰশিক্ষণ দিয়া হৈছে বিহুৰ। আমি এই ৰঙালী আদৰিবলৈ অতিকৈ উৎসুক হৈ পৰিছোঁ। সকলোৱে ইয়াত অতি আদৰে আমাৰ বিহুটিক আদৰিবলৈ চেষ্টা কৰিছে আৰু আগলৈকো আমাৰ বিহুটিক আমি আদৰি নিবলৈ চেষ্টা কৰিম। আৰু একাংশ আছে, আমি তেখেতসকলৰ পৰা জানিব বিচাৰিম, পূৰ্বতে কৰ্মশালাত ভাগ লৈছিলা নে নাই? হয়, লৈছিলোঁ। কেনেকুৱা লাগে ইয়াত? কিমান মান যোৱাবাৰ কেইবাৰ বেছি হৈছে নেকি? হয়, প্ৰতিবাৰতে এইবাৰো বাঢ়ি বাঢ়ি লাহে লাহে আহি আছে আৰু মই ইয়াতে প্ৰতিবাৰৰ পৰা শিকি আহিছোঁ আৰু ইয়াতে বহুত ভাল লাগে। ইমান সৰুৰ পৰা আছে, আমি দেখিছোঁ একদম সৰু সৰু কণমানি ল'ৰা ছোৱালীয়ে মেখেলা চাদৰ পিন্ধি আহি ইয়াত। হয়, মই হয়তো ইমান সৰুৰ পৰা শিকা নাই কিন্তু মই ক্লাছ 5-6 পৰা ইয়াৰ পৰা শিকিছোঁ। এইবাৰতো শিকিছে? অঁ, এইবাৰ ইয়াৰ পৰা ইয়াতে যেতিয়াৰ পৰা মই শিকিবলৈ আৰম্ভ কৰিছোঁ ইয়াৰ পৰাই আৰম্ভ কৰিছোঁ। নিশ্চয় দেখা পোৱা গৈছে যে এক বৰ্ণিল পৰিৱেশ বুলি ক'ব লাগিব। ইয়াৰ পুৰণি গুদামৰ কলঙৰ বাকৰিত আচলতে এনেধৰণে এতিয়া কৰ্মশালাত ব্যস্ত হৈ পৰিছে। নাট্যম গোষ্ঠীয়ে আয়োজন কৰা এই কৰ্মশালাত প্ৰায় 500+ আচলতে প্ৰশিক্ষাৰ্থীয়ে যোন যিসকলৰ ভিতৰত আচলতে কণ কণ শিশুৰ পৰা আৰম্ভ কৰি যুৱক যুৱতী পৰ্যন্ত আছে আৰু এনেধৰণে কলঙৰ বাকৰিত এয়া প্ৰথম নহয়, প্ৰতি বছৰে আচলতে নাট্যমে এনেধৰণে আয়োজন কৰি আহে কৰ্মশালা বিহু নৃত্য তথা ঢোল বাদনৰ। আৰু এয়া কৰ্মশালা আৰম্ভ কৰা হয় ৰঙালীৰ প্ৰাকখনত।